গুৰুত্বপূৰ্ণ খবৰ হৈতে ষ্টুডিঅ'ত মই জুপাউলি। দেশত প্ৰথমবাৰৰ বাবে এগৰাকী মহিলাক দিয়া হ'ব ফাঁচী আৰু স্বাধীনতাৰ পিছত প্ৰথমবাৰলৈ এগৰাকী মহিলাক ফাঁচীৰ ৰায়দান দিছে দেশৰ আদালতে। আমি জনাইছোঁ সেই খবৰটো। দেশত প্ৰথমবাৰৰ বাবে ফাঁচী দিয়া হ'ব এগৰাকী মহিলাক। আৰু স্বাধীনতাৰ পিছত, ভাৰত স্বাধীন হোৱাৰ পিছত প্ৰথমবাৰলৈ এগৰাকী মহিলাক ফাঁচী দিয়াৰ নিৰ্দেশ দিছে আদালতে। আৰু ইতিমধ্যে সাজু কৰি তোলা হৈছে ফাঁচীৰ বাবে মথুৰা কাৰাগাৰ। আৰু মথুৰা কাৰাগাৰতে ফাঁচী দিয়া হ'ব শবনমক। আৰু নিৰ্ভয়া কাণ্ডত অভিযুক্ত, নিৰ্ভয়া কাণ্ডত যি অভিযুক্ত আছিল তেওঁলোকক ফাঁচী দিয়া জল্লাদ পৱনে ফাঁচী দিব শবনমকো। আৰু 2008 চনত এক নৃশংস হত্যাকাণ্ড সংঘটিত কৰিছিল অভিযুক্ত শবনমে। আৰু এই হত্যাকাণ্ডৰ বিৰুদ্ধে আদালতে শবনমক ফাঁচীৰ ৰায়দান দিয়ে। আৰু আমি জনাইছোঁ এই খবৰটো। দেশত প্ৰথমবাৰৰ বাবে এগৰাকী মহিলাক ফাঁচী দিয়াৰ নিৰ্দেশ দিছে আদালতে। আৰু দেশৰ স্বাধীনতাৰ পিছত প্ৰথমবাৰলৈ এই ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। আৰু ইতিমধ্যে ফাঁচীৰ বাবে সাজু কৰি তোলা হৈছে মথুৰা কাৰাগাৰ। আৰু যিহেতুকে 2008 চনত নিজৰ প্ৰেমিকৰ সৈতে মিলি অভিযুক্ত শবনমে 8গৰাকীকৈ লোকক হত্যা কৰিছিল, আৰু ইয়াৰ পিছতেই দেশৰ আদালতে এই ৰায়দান প্ৰদান কৰিছে। আৰু ইতিমধ্যে ফাঁচীৰ বাবে সাজু কৰি তোলা হৈছে মথুৰা কাৰাগাৰ। আৰু নিৰ্ভয়া ধৰ্ষণ কাণ্ডৰ যি অভিযুক্ত আছিল, এই অভিযুক্তক যিগৰাকী জল্লাদে ফাঁচী দিছিল, সেই জল্লাদ পৱনে ফাঁচী দিব শবনমক। আৰু আমি জনাইছোঁ এই খবৰটো। দেশত প্ৰথমবাৰৰ বাবে সংঘটিত হৈছে এই ঘটনা, কিয়নো স্বাধীনতাৰ পিছত, ভাৰত স্বাধীন হোৱাৰ পিছত প্ৰথমবাৰলৈ এগৰাকী মহিলাক ফাঁচীৰ ৰায়দান প্ৰদান কৰিছে দেশৰ আদালতে। আৰু ইতিমধ্যে ফাঁচীৰ বাবে সাজু কৰি তোলা হৈছে মথুৰা কাৰাগাৰ। আৰু উল্লেখ কৰিব লাগিব, 2008 চনত নিজৰ প্ৰেমিকৰ সৈতে মিলি 8গৰাকীকৈ লোকক হত্যা কৰিছিল অভিযুক্ত শবনমে। আৰু ইয়াৰ পিছতে এতিয়া আদালতে এই ৰায়দান কৰিছে শবনমৰ বিৰুদ্ধে। আৰু এই হত্যাকাণ্ডৰ বিৰুদ্ধে এতিয়া আদালতে শবনমক ফাঁচীৰ ৰায়দান প্ৰদান কৰিছে। আৰু আমি জনাইছোঁ এই খবৰটো। দেশত প্ৰথমবাৰৰ বাবে ফাঁচীৰ ৰায়দান দিয়া হৈছে এগৰাকী মহিলাৰ বিৰুদ্ধে। আৰু স্বাধীনতাৰ পিছত প্ৰথমবাৰলৈ সংঘটিত হৈছে দেশত এই ঘটনা। আৰু ইতিমধ্যে সাজু কৰি তোলা হৈছে ফাঁচীৰ বাবে মথুৰা কাৰাগাৰ, কিয়নো মথুৰা কাৰাগাৰতে ফাঁচী দিয়া হ'ব শবনমক। আৰু জল্লাদ পৱনে ফাঁচী দিব অভিযুক্ত শবনমক। আৰু যিহেতুকে 2008 চনত নিজৰ প্ৰেমিকৰ সৈতে মিলি 8জনকৈ লোকক নৃশংসভাৱে হত্যা কৰিছিল অভিযুক্ত শবনমে, আৰু ইয়াৰ পিছতে এতিয়া দেশৰ আদালতে এই ৰায় প্ৰদান কৰিছে অভিযুক্ত শবনমৰ বিৰুদ্ধে। আমি জনাইছো এই খবৰটো। ইনুজৰ দৰ্শকসকলক পুনৰ এবাৰ উল্লেখ কৰিছো এই খবৰটো। দেশত প্ৰথমবাৰৰ বাবে সংঘটিত হৈছে এই ঘটনা। দেশ স্বাধীন হোৱাৰ পিছত প্ৰথমবাৰলৈ এগৰাকী মহিলাক ফাঁচীৰ ৰায়দান দিছে দেশৰ আদালতে। আৰু মথুৰা কাৰাগাৰত ফাঁচী দিয়া হ'ব অভিযুক্ত শবনমক, কিয়নো 2008 চনত নিজৰ প্ৰেমিকৰ সৈতে মিলি 8জনকৈ লোকক নৃশংসভাৱে হত্যা কৰিছিল অভিযুক্ত শবনমে, আৰু ইয়াৰ পিছতে দেশৰ আদালতে এই ৰায় প্ৰদান কৰিছে অভিযুক্ত শবনমৰ বিৰুদ্ধে।